মিনিট পিছত স্বাগতম জানাইছো। চাই আছে আপোনালোকে পাতল খবৰ। পাতল খবৰৰ সাংবাদিক পিয়াপি দি ফুৰিছে আপোনাৰ আগফালে পিছফালে সোঁফালে বাওঁফালে ওপৰফালে। তাৰ মাজতেই আমি বিচাৰি উলিওৱা বিশেষ প্ৰতিবেদন এইবাৰ আপোনালোকলৈ আগবঢ়াইছো। হয় দৰ্শকবৃন্দ, মই শান্তনু। আপোনালোকে হয়তো ভাবিছে যে মোৰ মাইক্ৰফোনৰ ওপৰত থকা এই কভাৰটো কিয় নাই। আপোনালোকক মই পোনপ্ৰথমবাৰ কৈ দিছো, একদম পোনপটীয়াকৈ, আহি থাকোঁতে বৰষুণত আপোনাৰ তিতি গ'ল, সেইকাৰণে মাইক্ৰফোনটো এৰাই গ'ল। যি নহওক, খবৰ সদায় খবৰে। আপোনালোকক আমি দেখাইছো এয়া, আপোনালোকে নিশ্চয় চিনিব পাৰিছে, এয়া হৈছে ঢেকীয়া। কিন্তু আপোনালোকে ভাবিছে আমি ঢেকীয়াখিনি কিয় দেখাইছো, ইয়াতো এটা ডাঙৰ ৰহস্য আছে। আমাৰ বৰ্তমান যিখিনি খেতিৰ সমস্যা আছে, এই সমস্যাসমূহ নোহোৱা কৰিবৰ কাৰণে অসমত স্বাৱলম্বীটো হ'ব লাগিবই। গতিকে বহুতো কিছুমান নিবনুৱা আছে, সেই নিবনুৱাসমূহৰ ভিতৰত এজন হৈছে আমাৰ এজন দুৰ্গুণ্ড বৰা। এইজন হৈছে দুৰ্গুণ্ড বৰা। ইতিমধ্যে তেখেতে ঢেকীয়া খেতি কৰি পেলাই স্বাৱলম্বী হ'ব চেষ্টা কৰিছে। তেখেতে অসমৰ নহয়, বিদেশৰ পৰা, অষ্ট্ৰেলিয়াৰ পৰা ঢেকীয়াৰ হাইব্ৰিড প্ৰজাতি ঢেকীয়া আনি পেলাই খেতি কৰিব বিচাৰিছে, যিহেতু খেতি মাটিৰ অভাৱ। আমি দাদাৰ লগত কথা পাতিব বিচাৰিম। দাদা, আপুনি ঢেকীয়াসমূহ ক'ৰ পৰা আনিছে বাৰু, ক'ব পাৰিব? বিদেশৰ পৰা আনিছে ন? হয়, এক ডাঙৰ কথা কৈছে তেখেতে। খেতি কৰিছে ঢেকীয়া প্ৰজাতিটো, মানে যোনটো শস্য বীজটো আনিছে বিদেশৰ পৰা। আমাৰ বিদেশৰ পৰা যোনজনে আমদানি ৰপ্তানি কৰে তেখেতো আমাৰ মাজত উপস্থিত আছে। আমি কেমেৰাৰ পাছত ভয়ংকৰক দেখাব কৈছো। ভয়ংকৰ দেখুওৱা না তুমি। এইজন হৈছে প্ৰাঞ্জল খাউন। তেখেত হৈছে আপোনাৰ বিদেশৰ পৰা আমাৰ শস্যবিলাক আমদানি ৰপ্তানি কৰে। এই ভয়ংকৰ, তুমি কেমেৰা ইয়াতো দেখাবা, এতিয়া মোকে দেখালে নহয়। ইয়াত খেতি অলপ ওচৰলৈ জুম কৰা, ভয়ংকৰ জুম কৰা। এয়া হৈছে ঢেকীয়া খেতি, আপোনালোকে চাই লওক। এই বিদেশৰ পৰাও আনিছে খেতি শস্যসমূহ, আপোনালোকে দেখিব পাৰিছে কেমেৰাৰ পাছত ভয়ংকৰ দেখাই আছে। কেমেৰা এতিয়া মোলৈ ঘূৰোৱাকে ভয়ংকৰ। মোৰতো চাব লাগিব। হয় দৰ্শকবৃন্দ, আপোনালোকে গম পাইছে যে যিহেতু আমাৰ খেতি বাতিৰ অভাৱ হৈ গৈছে, খেতি মাটিৰ অভাৱ হৈ গৈছে, ইতিমধ্যে বাংলাদেশে গোটেই মাটিসমূহ লৈ লৈছে, য'তে পাই ত'তে খেতি কৰি পেলাই, যিকোনো প্ৰকাৰ খেতি কৰি পেলাই হ'লেও আমাৰ অসমৰ নিবনুৱাসমূহে নিজৰ পেট পুহিবৰ কাৰণে চেষ্টা কৰিছে। এনেধৰণৰ বহুতো খবৰ আছে, আমি আপোনালোকক দেখাই গৈ থাকিম। এয়া মাত্ৰ এক উদাহৰণহে। কেমেৰা পাৰ্চন ভয়ংকৰৰ সৈতে মই শান্তনু বৰা, পাতল খবৰ। আহিছোঁ পৰৱৰ্তী বাতৰিলৈ আহিছোঁ। এইবাৰ আমি পাতল খবৰত আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ এনে এটা মিউজিয়াম যোনটো মিউজিয়াম হয়তো আপোনালোকে আগতে অসমত আছে বুলি কেতিয়াও গম পোৱা নাছিলে। হয়, সেয়ে আমি দেখুৱাবলৈ ওলাইছোঁ, আৰু আমি আপোনালোকক পোনপটীয়াভাৱে লৈ যাবলৈ ওলাইছোঁ তেজপুৰলৈ, য'ত আছে আমাৰ জ্যেষ্ঠ তথা শ্ৰেষ্ঠ সাংবাদিক ঋতুৰাজ কেওঁ। শুনি আছানে নে আজিও মোবাইলটো বেয়া হ'ল? অভাৰ এক্টিং নকৰিবা। কৈ যোৱা। হয়, বৰ্তমান মই উপস্থিত আছো তেজপুৰত। হয়, পিছফালে ফুটেজ খাই আছে, মন কৰা। হয়, তেজপুৰ পৰিবহণ নিগমৰ এটা মিউজিয়ামত আছো মই। বৰ্তমান মই উপস্থিত আছো তেজপুৰৰ পৰিবহণ নিগমৰ এটা মিউজিয়ামত, যিসমূহ চৰকাৰী ৰঙা গাড়ী আছিলে, সেই গাড়ীসমূহ সংৰক্ষণ কৰি ৰখা হৈছে। একমাত্ৰ কেমেৰা পাৰ্চন ফোনটোতে দেখাইছে। আৰু কিবা আমি স্থানীয় লোকৰ পৰা জানিব বিচাৰিম, দাদা আপোনাৰ পৰা জানিব বিচাৰিম। হয়, এই গাড়ীসমূহ কেতিয়া পৰা ৰখা হৈছে ইয়াত? মোৰ শুৱে বাৱে থকা যিসমূহ গাড়ী, কেমেৰা পাৰ্চন কণপিতক মই দেখাবলৈ অনুৰোধ জনাইছোঁ, এই গাড়ীসমূহ দেখাবলৈ অনুৰোধ জনাইছোঁ। মোৰ একমাত্ৰ পাতল খবৰ কেমেৰাত বন্দী হৈছে এই গাড়ীসমূহ। বৰ্তমান আমি উপস্থিত আছোঁ তেজপুৰ এটা মিউজিয়ামত আমি উপস্থিত আছোঁ। ইয়াত অসম ৰাজ্যিক পৰিবহণ নিগমৰ যিসমূহ গাড়ীসমূহ সংৰক্ষণ কৰি ৰখা হৈছে, কেমেৰা পাৰ্চন কণপিতক মই অনুৰোধ জনাম, আগৰফালে দেখাবৰ কাৰণে অনুৰোধ জনাম। আমাৰ পিছফালে আছে কোঁৱে বাৰে কৈছোঁ গাড়ীয়ে আন্য হৈ আছে গোটেই। ধন্যবাদ জনাইছোঁ ঋতুৰাজ কেওঁতলৈ, ধন্যবাদ। এইবাৰ আমি আপোনালোকক লৈ যাবলৈ ওলাইছোঁ মঙ্গলদৈলৈ। চৰকাৰে বিনামূলীয়াকৈ বিজুলী বাতি সংযোগ দি বহু দুখীয়া লোকৰ ঘৰ পোহৰাই তুলিলে, কিন্তু ইয়াৰে ভিতৰত কিছুমান লোক আকৌ বিশেষভাৱে উপকৃত হৈছে।
এনে কেইজনমান লোক বৰ্তমান আমাৰ লগত আছে। বিনামূলীয়াকৈ বিজুলী বাতি সংযোগ দিয়াৰ ক্ষেত্ৰত তেওঁলোকেনো কি কয়, তেওঁলোকৰ মুখৰ পৰাই শুনো আহকচোন। দাদা, এই বিনামূলীয়াকৈ বিজুলী বাতি যে চৰকাৰে দিছে, এই ক্ষেত্ৰত আপুনি চৰকাৰক কি ক'ব? প্ৰথমতে মই তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। আচ্ছা, তেওঁলোকে এই বিনামূলীয়া বিজুলী বাতি যোগান ধৰি মোৰ প্ৰায় 15,000 টকা ৰেহাই কৰিলে। বিনামূলীয়া বিজুলী বাতি, কওকচোন কওক। 15,000 ৰেহাই কৰিলে মানে? ৰেহাই কৰিলে মানে আগৰ যি বিজুলী বাতি মোৰ সংযোগ আছিলে সেইটো আছিলে দেউতাৰ নামত, গতিকে অলপ অলপকৈ প্ৰায় 15,000 টকা হ'ল। কিবা অসুবিধা হোৱাত মই দিব নোৱাৰিলোঁ। কি দিব নোৱাৰিলে? এই বিলটো দিব নোৱাৰিলোঁ। আচ্ছা, এইবাৰ আপুনি বিল দিব নেকি? নিদিওঁ। কিয়? দোষটোৰ মতে নিদিওঁ। কিয়? কাৰণ চৰকাৰে কৈছে এইটো ৰাইজৰ কাৰণে সম্পূৰ্ণ বিনামূলীয়া বিজুলী চোকা। আচ্ছা, গতিকে সেইটো কথা নহ'ব নহয়। এইটো চৰকাৰে আপোনাক কানেকশ্যনটোহে ফ্ৰী কৰি দিছে, আপোনাৰ বিলটো ফ্ৰী কৰি দিয়া নাই নহয়। সেই তেনেকৈ ক'লে কেনেকৈ হ'ব হে? কাৰণ চৰকাৰে কৈছে সম্পূৰ্ণ বিনামূলীয়া। এইমতে চৰকাৰে আমাক ঠগিলে নহ'ব নহয় নে কি কোৱা ৰাইজ? গুটখাৰ বাবেও চলে ধৰ্মঘট, অনশন, প্ৰতিবাদ ইত্যাদি। হয়, অসমতো চলে তেনেকুৱা ঘটনা। সবিশেষ জানিবলৈ আমি যাম হুজাই লৈ। আমাৰ মাজত আছে, আমাৰ লাইনত আছে পোনপটীয়াভাৱে হুজাইৰ সংবাদদাতা, কি নাম আছিলে তাৰ, এই ইয়াৰ নাম কি আছিলে? হয়, আমাৰ ক্ষমা কৰিব, হুজাইৰ সংবাদদাতা ফাৰহান। জিলবিধি আতংক দেখা গৈছে। আমি ইয়াৰ পূৰ্বৰ যি আমাৰ পূৰ্বৰ খণ্ডৰ যি অনুষ্ঠান আছিলে সেই খণ্ডত আমি পাতল খবৰ দেখুৱাইছিলোঁ। এখন পাকঘৰত কেনেধৰণে মূল্যবৃদ্ধি আতংকই গৃহিণীসকলক ত্ৰাসিত কৰি তুলিছে। আজি আমি আহি উপস্থিতিছোঁ এখন পাণ দোকানত। পাণ দোকানত যিসকল গ্ৰাহক আছে সেই গ্ৰাহকসকলৰ পৰা আমি বিভিন্ন প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। ইয়াত থকা যিসকল লোক আছে তেখেতসকলে কি কয় যে এনেধৰণৰ যিসমূহ দোকান পোহাৰ আছে এইসমূহত কেনেধৰণে মূল্যবৃদ্ধি আতংক সৃষ্টি কৰে। আমাৰ লগত আজি উপস্থিত আছে সদৌ অসম গুটখা পন্থাৰ সভাপতি নগেন ডাঙৰীয়া। তেখেতৰ পৰা জানিব চেষ্টা কৰিম যে তেখেতসকলে মূল্যবৃদ্ধি সন্দৰ্ভত কি কয়। আহকচোন আমি তেখেতৰ সৈতে কথা পাতোঁ। মই এইটো অনুৰোধ কৰিছোঁ যে চৰকাৰক যে এই সদৌ অসম গুটখা সন্থাৰ তৰফৰ পৰা মই কৈ আছোঁ যে এই গুটখাজাতীয় সামগ্ৰী বস্তুবিলাক অলপ দাম কমাব লাগে। মূল্যবৃদ্ধি ৰোধ নহয়, আপোনালোকে কেনেধৰণৰ ব্যৱস্থা হাতত ল'ব? এইটো আমি এটা প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম আৰু গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম। অগ্ৰং বগ্ৰং জবৰজং খবৰৰ সৈতে অহা সপ্তাহত পুনৰ লগ পাম। চাই থাকিব পাতল খবৰ।